সকলে ভোট দিছে গতিকে তেরোটাও হব পারে এগারোটা তো কনফার্ম এগারোটা কনফার্ম তেরোটাও হব পারে চোদ্দটা লওয়াটো অসম্ভব বিজেপি দলের একজন মন্ত্রী বিজেপি দলের বিধায়ক গতিকে দলের মাজর কথা দলের কথা আমি দলের মজিয়াত কম আপনাদের আবেলিলেকে মারিব পীযূষ হাজরিকা আজি বিস্ফোরণ আবেলি হেয়াপাই মারি দিব পীযূষ হাজরিকার বিস্ফোরণ গতিকে মই কেউ বিস্ফোরণ করো মানুষ শান্তিত আছে গতি শান্তিত থাকব নির্বাচন নির্বাচনত আমি মই ভাবো যে মিনিমাম এগারোটা কোথাও দিই আকো কই নিদিব যে পীযূষ হাজরিকা এগারোটালেকে লই গেল বলে মানে মিনিমাম শব্দটো কৈছো তার উপর ডেফিনেটলি যাব তার উপর ডেফিনেটলি যাম এবার রেকর্ড সংখ্যক রিজাল্ট হব মানে আকো কৈছো মিনিমাম মিনিমাম ইলেভেন তার উপর এই মুহূর্ত কবলে দিগদার কিন্তু ডেফিনেটলি উপর যাম বারোখনও হব পারে তেরোখনও হব পারে যোরহাটৰ বিষয়ে নাজানে যোরহাটৰ গাঁওসমূহৰ বিষয়ে নাজানে হয়তো কিবা কাৰণত বিজেপিক বেয়া পায় বা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বেয়া পায় আৰু যোরহাটত ইয়াৰ গুৱাহাটীত বহি যোরহাটত জিকোৱা মানুহৰ সংখ্যা বেছি সেইকাৰণে যোরহাটত আমি জিকিম যোরহাটত আমাক জিকোৱা মানুহৰ সংখ্যা বেছি আৰু গুৱাহাটীত যোরহাটত গুৱাহাটীত বহি যোরহাটত জিকোৱা মানুহৰ সংখ্যা গুৱাহাটীত বেছি গতিকে আমি ডেফিনেটলি যোরহাটতো জিকিম আৰু যিহেতু গুৱাহাটীত যিখিনি মানুহে আমাক নিজিকাটো বিচাৰে তেওঁলোকে যোরহাটত সৰি যোরহাটত যিখিনি মানুহে গুৱাহাটীত থাকি আমাক নিজিকাটো বিচাৰে তেওঁলোকে কনচেনট্ৰেট কৰিলে যোরহাটত গুৱাহাটীত বহি থাকিও নকৰিলে গতিকে গুৱাহাটীততো পাঁচ লাখ ছয় লাখ ভোটৰ ব্যৱধানত জয়লাভ কৰিম নগাঁৱতে কয় গুৱাহাটীও তীব্ৰ প্ৰতিদ্বন্দ্বিতাপূৰ্ণ কিন্তু নিৰ্বাচনী বিশেষজ্ঞসকলৰ বিশ্লেষণ অহা চাৰি তাৰিখে নস্যাত কৰিব ৰাইজে গুৱাহাটীত ডেফিনেটলি পাঁচৰ পৰা ছয় লাখ ভোটৰ ব্যৱধানত আমি জয়লাভ কৰিম আৰু খুব ভাল ভোটৰ ব্যৱধানত ডেৰ লাখৰ পৰা দুই লাখ ভোটৰ ব্যৱধানত আমি যোৰহাটো জিকিম আৰু অসমত এঘাৰটা মিনিমাম কৈছোঁ তাৰ ওপৰত ডেফিনেটলি হ'ব ধুবুৰীত কেনেকুৱা হ'ব ধুবুৰীত আমি প্ৰতিদ্বন্দ্বিতাত আছোঁ মই জিকিম বুলি এই মুহূৰ্তত কোৱা নাই আমি প্ৰতিদ্বন্দ্বিতাত আছোঁ মোৰ মতলব নাই এ আই ডি এফৰ বিধায়কৰ ফোন কল লৈ মোৰ কি মতলব মই বিজেপিৰ বিধায়ক মই বিজেপি দলৰ এগৰাকী সদস্য বিজেপি দলৰ চৰকাৰৰ মন্ত্ৰী গতিকে এ আই ডি এফৰ লগত আমাৰ সুমেৰু কমেৰু ডিফাৰেঞ্চ মই সদায় কওঁ তেওঁলোক যদি সুমেৰুত থাকে আমি কুমেৰুত থাকোঁ তেওঁলোকৰ আৰু আমাৰ ইডিঅলজিকেল বৃহৎ পাৰ্থক্য গতিকে তেওঁলোকৰ কিবা অডিঅ' ওলাই তেওঁলোকে অপেন কৰে মোৰ কি মতলব মই দলৰ মজিয়াত কম কেতিয়াবা কিবা থাকিলে আপোনালোকৰ বাতৰিৰ মই কিয় বাতৰি যুগনীয়াৰ মই কিয় হওঁ মই একেবাৰে বেলেগে কৰিছে কোনোবাই কৰিছে মই নকৰোঁ সকলো সিদ্ধান্ত দলৰ মজিয়াত ল'ব লাগে সকলো সিদ্ধান্ত দলৰ মজিয়াত আলোচনা হ'ব লাগে গতিকে আপোনালোকৰ মুখৰ ওচৰ বাতৰিৰ কাৰণে মই কিয় হাতিয়াৰ হওঁ মই কৈছোঁ নহয় আপোনালোকৰ উত্তৰ একোৱে দিব নোখোজোঁ মই আপোনালোকে আবেলিলৈকে মাৰিব পীযূষ হাজৰিকাৰ যি বিস্ফোৰণ আবেলি হেয়াপাই মাৰি দিব পীযূষ হাজৰিকাৰ বিস্ফোৰণ গতিকে মই কিয় বিস্ফোৰণ কৰোঁ মানুহ শান্তিত আছে গতিকে শান্তিত থাকক মোৰ বিস্ফোৰণত মানুহে কিয় বিপদত পৰিব লাগে কি হ'ব লাগে দলৰ মজিয়াত ঠিক আছে এই বিষয়ে নিশ্চয়কৈ মই ডিপাৰ্টমেণ্টৰ মন্ত্ৰী কিন্তু এইকেইদিন যিহেতু কোড অফ কণ্ডাক্ট চলি আছে আমি একোৱে সিদ্ধান্ত ল'ব নোৱাৰোঁ চাই চিন্তি আছোঁ যদি সঁচা হয় ডেফিনেটলি ষ্ট্ৰিক্ট একশ্যন লোৱা হ'ব মানে মই যদি কৈ দিওঁ দুটাৰ ভিতৰত এটা কোনোবা ডেফিনেটলি জিকিম কোনটো জিকিম সেইদিনাখন চাৰি তাৰিখে কম পাম গতিকে মই এঘাৰটা মিনিমামকৈ ওপৰত গৈ আছিলোঁ আপোনালোকে মুখৰ পৰা উলিয়াই দিলে আৰু এনেকুৱা হ'ব পাৰে মিৰাকুল হ'ব পাৰে দুয়োটাও জিকিব পাৰোঁ কাৰণ এইবাৰ আমাক সকলোৱে মানে ভোট দিছে সকলোৱে ভোট দিছে গতিকে তেৰটাও হ'ব পাৰে এঘাৰটাতো কনফাৰ্ম এঘাৰটা কনফাৰ্ম তেৰটাও হ'ব পাৰে চৈধ্যটা লোৱাটো অসম্ভৱ প্ৰেক্টিকেল ফিল্ডত থাকি কথা ক'ব লাগে কাম কৰাৰ কাৰণে ভোট দিছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ তেখেতসকলে বেছি পাইছে
গড়াখহনীয়া প্ৰটেকশ্যনৰ কাম তেখেতসকলৰ জেগাত বেছি কৰিছোঁ। গতিকে আপোনাৰ হিংসা লাগিব পাৰে, কিন্তু ৰাইজে ভোট দিছে আমাক।